ফ্লাইঅভাৰৰ ওৱান ছাইডেড লাভ। যেতিয়া চিপ চিপ বৰষুণ জাকত তিতি তোমালৈ বাট চাই ৰৈছিলোঁ, তেতিয়া আকাশ ডাৱৰীয়া আছিল। ফ্লাইঅভাৰৰ ফুটপাথ প্ৰায় শূন্য আছিল। তুমিহীন ফ্লাইঅভাৰৰ ফুটপাথ কিবা যেন আধৰুৱা হৈ আছিল। হঠাৎ এজাক মৃদু ধুমুহাৰ এন্ট্ৰি হ'ল। ফ্লাইঅভাৰৰ গাতে লাগি থকা গছবোৰ নাচিব ধৰিছিল। হৰ্ডিংবোৰো বতাহৰ কোবত উৰি আছিল। বৰষুণ জাকো লাহে লাহে জোৰকৈ আহিছিল। আকৌ যেন মৃদু ধুমুহাই বৰষুণ জাকক উৰুৱাই লৈ যায়। এক ৰোমান্টিক আৱেগে মোক আমনি কৰি উঠিছিল। হঠাৎ চকামকাকৈ ফ্লাইঅভাৰত তোমাৰ এন্ট্ৰি হ'ল। মৃদু বতাহজাকে তোমাক আগফালৰ চুলিবোৰ লাহে লাহে উৰুৱাইছিল। কমলা চৰ্ণিখনেৰে বগা চুৰিদাৰযোৰ তোমাক বৰ ধুনীয়া যেন লাগিছিল। লগে লগে মোৰ হৃদয়ৰ খন্তিটো টং টংকৈ বাজি উঠিছিল। তুমিহীন ৰাজপথ যেন এতিয়া সম্পূৰ্ণ হৈ উঠিছিল। তোমাৰ ছাতিটো উৰি গৈছিল। তুমি মোৰ ফালে দৌৰি আহি মোৰ ছাতিৰ তলত সোমাই গৈছিলা। বতাহজাকো কি দুষ্ট, মোৰ ছাতিটোও উৰুৱাই লৈ গৈছিল। যেতিয়া মেঘবোৰে গৰজি উঠিছিল, তুমি ভয়ত জঁপিয়াই মোৰ বুকুৰ মাজত সোমাই গৈছিলা। তেতিয়া মোৰ মনত এক সুকীয়া প্ৰেমৰ সঞ্চাৰ হৈ উঠিছিল। তেতিয়া বৰষুণ জাকো বৰ জোৰকৈ আহিছিল। আমি দুয়ো বৰষুণৰ পানীৰ মাজত মিলি গৈছিলোঁ। তাৰপিছত হঠাৎ মোৰ বুকুৰ মাজৰ পৰা ওলাই গৈছিল এখন ফ্লাইঅভাৰৰ সেইটো পাৰলৈ আৰু দুহাত মেলি আকাশৰ ফালে চাই চিঞৰিছিলা। তেতিয়া মোৰ মনত কি অনুভৱ হৈছিল জানা? তোমাৰ প্ৰতি থকা ওৱান ছাইডেড লাভৰ কথা কৈ তোমাৰ মোৰ হৃদয়ৰ ৰাজকুমাৰীজনী কৰি ক'ব মন নগ'ল। কি জানিবা তুমি বেয়া পোৱা? তোমাৰ চকু দুটিয়ে মোক বহু কথাই কৈ আছিল। তোমাৰ টিকটিকীয়া ৰঙা লিপষ্টিকে মোক বলিয়া কৰিছিল। লাহে লাহে আন্ধাৰ হ'ব ধৰিছিল। আমি ঘৰমুৱা হ'ব সাজু। পুনৰ আকৌ এনেকৈ সময় কটোৱাৰ প্ৰতিশ্ৰুতিৰে দেখিছোঁ বহুত কপলছক একেলগে সময় কটোৱা। কিন্তু তুমিহীন ৰাজপথ যেন এতিয়া আধৰুৱা। তুমি হয়তো হিয়া জুই কান্দিছিলা মোৰ তেজেৰে ৰাঙলী মৃতদেহ দেখি। হয়তো এতিয়াও কান্দি আছা। সেয়া আছিল মোৰ বাবে অভিশপ্ত সময়। এতিয়াও মই ফ্লাইঅভাৰত তোমাক বিচাৰি ফুৰিছোঁ। কিন্তু আজিও যেন মই ফ্লাইঅভাৰৰ ফুটপাথত বিয়পি ফুৰিছোঁ তোমাৰ অপেক্ষাত। বিষণ্ণ সময় কটাই ফুৰিছোঁ ফ্লাইঅভাৰৰ বতাহৰ মাজত। মোৰ ওৱান ছাইডেড লাভৰ জৱনিকা পৰি